আজি আমাৰ এনেকুৱা লাগি আছে যে আমাৰ ঈদ আহিছে বুলি প্ৰথমতে আপোনালোকক ধন্যবাদ জনাইছো আৰু বিতৰ্কিত হোৱা পাঠান ছবিখন আমি আজি চাৰি বছৰ এক মাহ পাঁচ দিন পিছত আমাৰ শ্বাহৰুখ খানৰ বলিউডৰ কিং আজিৰ দিনত এই ছবিখন মুক্তি পাইছে আৰু সেইকাৰণে আমি মৈৰাবাৰীৰ পৰা হেণ্ড ক্লাব আমাৰ মৈৰাবাৰী নাই আৰু এইবাৰ আমি দায়িত্ব গ্ৰহণ কৰিছোঁ যে মৈৰাবাৰীত আমি শীঘ্ৰেই এখন ফেন ক্লাব খুলিম আৰু এই ফেন ক্লাবৰ জৰিয়তে মই এইবাৰ 150টা টিকেট আমি ফ্ৰী দিওঁ আৰু লগতে গাড়ী খৰচো আমি ফ্ৰী দিওঁ লগতে আমি মৰিগাঁৱৰ যিটো হল আছে ইয়াত আমি সকলোকে খোৱা বোৱাৰ পৰা আৰম্ভ কৰি টিকেটো আপুনি চাব পাৰিব ইয়াত টিকেট এইটো ইয়াত 10জনৰ টিকেট আছে ইয়াত 14জনৰ টিকেট আছে ইয়াত 12জনৰ টিকেট আছে ইয়াত 14জনৰ টিকেট আছে ইয়াত 12জনৰ টিকেট আছে এনেকৈ কৰি আমি টোটেল 157টো টিকেট আমি আজিৰ দিনত লৈছোঁ আজি আমাৰ এনেকুৱা লাগি আছে যে আমাৰ ঈদ আহিছে বুলি এটা পূজা দেৱালী যেনেকৈ আহিলে যেনেকুৱা আমাৰ ফূৰ্তি লাগে এনেকুৱা ফূৰ্তি লাগি আছে আমি চাৰি বছৰ পাঁচ মাহ পাঁচ দিন পিছত আমি আজি বলিউডৰ কিং আৰু য'ত ব্ৰুজ কৰি হোৱাত এবাৰ নহয় দুইবাৰ নহয় ছয়বাৰ লাগাতাৰ ছয়বাৰ বলিউডৰ কিং শ্বাহৰুখ খানক ব্ৰুজ কৰি হোৱাত প্ৰমোট কৰিছে সেইকাৰণে আমি মৈৰাবাৰীৰ পৰা হৈ আমাৰ সকলো ফ্ৰেণ্ডসকলে মৰিগাঁও চিনেমাখন চাবলৈ গৈ আছোঁ আমি মুখ্যমন্ত্ৰী ডাঙৰীয়া হয়তো কৈছে অঁ চিনি নাপায় বুলি চাওক আজিৰ দিনত ক'বলৈ গ'লে মুখ্যমন্ত্ৰী ডাঙৰীয়া মোদী ডাঙৰীয়া য'ত চিনি পায় তেখেতেতো ধেমালি কৰিছে তেখেত চাওক আমাৰ অসমৰ মুখ্যমন্ত্ৰী হৈ যদি কয় এইটো চিনি পায় তেখেতে ধেমালি কৰিছে এইবোৰে ধেমালি কৰিছে তেখেতে মানে অলপ ফেমাছ হ'বলৈ জানিছে যে শ্বাহৰুখ খানৰ কথা ক'লে তেখেতৰ বিতৰ্কটো আহিব আৰু ফেমাছ হ'ব বুলি সেইকাৰণে আজিৰ দিনক সি কৈছে যে শ্বাহৰুখ খানক চিনি নাপায় বুলি অঁ প্ৰথমতে আপোনালোকক ধন্যবাদ জনাইছোঁ আৰু বিতৰ্কিত হোৱা পাঠান ছবিখন আমি আজি চাৰি বছৰ এক মাহ পাঁচ দিন পিছত আমাৰ শ্বাহৰুখ খানৰ বলিউডৰ কিং আজিৰ দিনত এই ছবিখন মুক্তি পাইছে আৰু সেইকাৰণে আমি মৈৰাবাৰীৰ পৰা হেণ্ড ক্লাব আমাৰ মৈৰাবাৰী নাই আৰু এইবাৰ আমি দায়িত্ব গ্ৰহণ কৰিছোঁ যে মৈৰাবাৰীত আমি শীঘ্ৰেই এখন ফেন ক্লাব খুলিম আৰু এই ফেন ক্লাবৰ জৰিয়তে মই এইবাৰ 150টা টিকেট আমি ফ্ৰী দিওঁ আৰু লগতে গাড়ী খৰচো আমি ফ্ৰী দিওঁ লগতে আমি মৰিগাঁৱৰ যিটো হল আছে ইয়াত আমি সকলোকে খোৱা বোৱাৰ পৰা আৰম্ভ কৰি টিকেটো আপুনি চাব পাৰিব ইয়াত টিকেট এইটো ইয়াত 10জনৰ টিকেট আছে ইয়াত 14জনৰ টিকেট আছে ইয়াত 12জনৰ টিকেট আছে ইয়াত 14জনৰ টিকেট আছে ইয়াত 12জনৰ টিকেট আছে এনেকৈ কৰি আমি 157টো টিকেট আমি আজিৰ দিনত লৈছোঁ আজি আমাৰ এনেকুৱা লাগি আছে যে আমাৰ ঈদ আহিছে বুলি এটা পূজা দেৱালী যেনেকৈ আহিলে যেনেকুৱা আমাৰ ফূৰ্তি লাগে এনেকুৱা ফূৰ্তি লাগে